নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকৰ ওচৰলৈ ভীমকলৰ চৰবতৰ এটা স্বাস্থ্যসন্মত ভিডিঅ' লৈ আহিছো। এই গৰমত দোকানৰ পৰা কিনা চৰবত খোৱাতকে ভীমকলৰ এই চৰবতবিধ ঘৰতে বনাই খাই আমি পেটটো ঠাণ্ডা পেলাব পাৰো। এয়া ভীমকলৰ চৰবত বনাবলৈ মই ইয়াত 3টা ভীমকল লৈ লৈছো। এতিয়া ভীমকলখিনি এই ধৰণেৰে সৰু সৰু টুকুৰা কৰি কাটি লম। চৰবত যিমান পৰিমাণৰ বনাম বুলি ভবা হয় সেই অনুপাতে কল ললে হয়। মই 3-4 গিলাচ মানৰ জোখাৰে বনাম বুলি ভাবিছো, সেই কাৰণে মই 3টা কল ব্যৱহাৰ কৰিছো। এটা কলখিনি এয়া এই ধৰণেৰে কাটি লৈছো। নিজৰ জোখত কলখিনি কাটি ললে হয়। এয়া কলখিনি কাটি লোৱাৰ পিছত এটা কলখিনি মই ভালকৈ হাতটো ধুই পেলাই এয়া অকমান মোহাৰি দিয়াৰ নিচিনাকৈ অকমান ভাঙি দিছো। এই ধৰণেৰে ভাঙি দিলে ইয়াত যেতিয়া পানী দিয়া হ'ব ভালকৈ পানীৰ লগত মিহলি হৈ যাব, সেই কাৰণে এই ধৰণেৰে ভাঙি দিছো। ভালকৈ হাতটো ধুই লৈ পেলাই এয়া মই ভাঙিছো। যদি হাতেৰে ভাঙিবলৈ বেয়া পায় তেনে বেলেগ উপায়েৰেও আপোনালোকে ভাঙি ল'ব পাৰিব এই ধৰণেৰে। এয়া আটাইখিনি কলৰ টুকুৰা ভালকৈ এয়া ভাঙি দিছো। এয়া কলখিনি ভাঙি লোৱা হৈ গ'ল। এতিয়া ইয়াত দিব লাগিব পানী। এই চৰবতবিধ একেবাৰে সাধাৰণভাৱে বনাব পাৰি, একো কষ্ট নহয়। এয়া মই অলপ জোখমতে পানী দি দিছো। এতিয়া মই গোটেইখিনি পানী ব্যৱহাৰ নকৰোঁ, অলপ পিছতো ব্যৱহাৰ কৰিম। এতিয়া মই তিয়াই ৰাখিবৰ কাৰণে এয়া পানী অলপ দিলো। এতিয়া এইখিনি চৰবত হ'বৰ কাৰণে 4 পৰা 5 ঘণ্টামান তিয়াই ৰাখিব লাগিব। তাতকৈ বেছি সময় তিয়াই ৰাখিলেতো আৰু ভাল। এয়া চামুচ এখনেৰে ভালকৈ পানীখিনিৰ লগত কলৰ টুকুৰাখিনি মিহলি কৰি দিলো। এতিয়া এইখিনি মই প্ৰায় 6 ঘণ্টামানৰ কাৰণে ফ্ৰিজত ভৰাই ৰাখিম। এয়া আৰু এয়া প্ৰায় 5-6 ঘণ্টামানৰ পিছত উলিয়াই আনিছো ফ্ৰিজৰ পৰা। আপোনালোকে ফ্ৰিজত নাৰাখি নৰ্মেলকৈও ৰাখিব পাৰে। যিহেতু ইমান গৰম পৰিছে সেইকাৰণে মই ফ্ৰিজতে ৰাখিছো যাতে ঠাণ্ডা পৰি থাকক। এয়া চাওকচোন খুব ধুনীয়াকৈ কল আৰু পানীখিনি মিলি গৈছে। এতিয়া মই আৰু অলপ ফ্ৰিজৰ পানী ইয়াত ঢালি দিছো। আচলতে ফ্ৰিজৰ পানী নিদিলে বেছি ভাল, কিন্তু ইমান গৰম পৰিছে যিহেতু ফ্ৰিজৰ পানী দিয়াৰ দৰকাৰ হৈ গৈছে, সেইটো কাৰণে মই ফ্ৰিজৰ পানী দিছোঁ। আৰু এতিয়া আকৌ ভালকৈ হাতটো ধুই পানীখিনিৰ লগত কলখিনি অলপ মোহাৰি দিছোঁ, যাতে ভালকৈ কলখিনি পানীৰ লগত আৰু মিহলি হৈ যায়। তেতিয়া চৰবতৰ টেষ্টটো আৰু অলপ ভাল হৈ উঠিব। আৰু কলত যিহেতু মিঠা আছে, গতিকে মই মিঠাৰ কাৰণে কোনো ধৰণৰ চেনি ব্যৱহাৰ নকৰোঁ। যদি বিচাৰে অকণমান কৰিব পাৰে, কিন্তু মই কলৰ মিঠাটোৱে ৰাখিম। এয়া ভালকৈ মিহলি কৰি ল'লোঁ। এতিয়া এইখিনি চাকি ল'ব লাগিব। এয়া চাওকচোন ধুনীয়াকৈ মিহলি হৈ গৈছে। একেবাৰে সহজ এই চৰবতবিধ বনাবলৈ। এতিয়া মই মগ এটাতে চাকনি এখন লৈ পেলাই এইখিনি চাকি ল'ম অলপ অলপ কৰি। আপোনালোকৰ সুবিধা অনুসৰি এইখিনি চাকি ল'ব বা হাতেৰেও সীতাখিনি চেপি চেপি বাতিটোৰ পৰা পেলাই দিবও পাৰিব। সেইখিনি নিজৰ সুবিধা অনুসৰি কৰিলেই হয়, যেনেকৈ সুবিধা পায়। একেবাৰে সহজ এই চৰবতবিধ। গৰমত এই ধৰণে যদি ভীমকলৰ চৰবত খায় পেটটো বহুত ঠাণ্ডা পৰি যায়। আৰু এয়া চাওকচোন গোটেই চৰবতখিনি মই এয়া চাকি ল'লোঁ। এয়া দেখিয়ে কিমান এইখিনি খালে ঠাণ্ডা পৰিব গম পোৱা গৈছে নহয়নে? এয়া মই বাকি লৈছোঁ এতিয়া চৰবতখিনি। এই ধৰণেৰে আপোনালোকেও একেবাৰে সহজতে এই গৰমত বনাই খাব পাৰিব। দোকানৰ পৰা কিনি অনা চৰবত খোৱাতকৈ এই ধৰণেৰে খালে আমাৰ স্বাস্থ্যৰ কাৰণে বেছি ভাল, লগতে পেটো ঠাণ্ডা পৰে। এয়া চাওকচোন মই বাকি ল'লোঁ এয়া ভীমকলৰ চৰবতখিনি। এয়া এই ধৰণেৰে আপোনালোকেও বনাই খাওক এই গৰমত। এয়া ধুনীয়াকৈ মই বাকি লোৱা হৈ গ'ল। এতিয়া এইখিনি খাম আৰু আপোনালোকেও এই ধৰণেৰে বনাই ঘৰতে চৰবত খাওক আৰু গৰমৰ পৰা বাচি থাকক। গতিকে এইটোৱে আছিল আজি আপোনালোকলৈ আগবঢ়োৱা ভিডিঅ'। কেনেকুৱা লাগিল আপোনালোকে জনাব। আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।